गोब्राब बेरामजों सैनांनाय नै नं हास्रावबारिनि हुसैन खाजिनो अनसुंथाय होनो आवगायदों साबकाता आउटपोस्टनि सामलायगिरि शिबा प्रसाद खलिथाया गसाइगाव 24 मार्च 2022 गसाइगावनि नै नं हास्रावबारि गामिनि थागिबि 38 बोसोरनि हुसैन खाजि मुंनि सुबुङा गोबाव समनिफ्रायनो गोब्राब बेरामजों सैनांनानै गोग्लैसोनानै दं हुसैन खाजिनि दुखुनि खौरां मोननानै अनसुंथाय होनो आवगायबोदों साबकाता आउटपोस्टनि सामलायगिरि शिबा प्रसाद खलिथा बिथाङा लोगोसे मानसिनि अननाया बे बुहुमाव गोजों जानानै दं बेखौ फोरमान होदों नोंथाङाबो अनसुंथाय हरनो थाखाय एकाउन्ट नं 3990670957 IFSC SBIN 000799 6 स्टेट बेंक अफ इन्डिया आरो जानबुं नं 6001973329 नम्बरआव खौरां लानो हागोन আজি আমি ইয়াত দুই নং হাস্রাবাড়ি গাঁৱৰ গোসাইগাঁও সাবজি নামৰ এজন মানুহ বহুত ৰোগত আক্ৰান্ত হৈ মানে ঘৰত পৰি আছে ইতিমধ্যে ঘৰৰ মানুহখিনিয়ে বিভিন্ন হস্পিটেলত যেনেকৈ ধুবুৰী বৰপেটা গোৱালপাৰা এনেকুৱা হস্পিটেলত লৈ গৈ যিমানখিনি পাৰে চিকিৎসা কৰিছে কিন্তু ইয়াত বহুতো টকাৰ প্ৰয়োজন হৈ পৰাত দুখীয়া মানুহ হোৱাৰ কাৰণে গোটেইখিনি মানে সুস্থভাৱে চিকিৎসাটো কৰিব পৰা নাই এতিয়া আমাৰ চাপকাটা আৰক্ষী চকীৰ সন্মানীয় ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া শিৱা প্ৰসাদ কলিতা ডাঙৰীয়াক আমাৰ সংগঠনৰ ফালৰ পৰা তথা এই অঞ্চলৰ মানুহৰ ফালৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ তেওঁ নিজে আগবাঢ়ি আহি তেখেতক অলপ সহায়ৰ হাত আগবঢ়াইছে আৰু আমাৰ জৰিয়তে এই সমাজৰ প্ৰত্যেকজন ব্যক্তিক সহায় কৰিবলৈ আহ্বান জনাইছে ধন্যবাদ খবৰ পাই এই ঘৰত আহি উপস্থিত হয় আৰু তেখেতক অলপ ফল মূল আৰু আৰ্থিক অনুদান আগবঢ়ায় আৰু মোকো ফোনযোগে মাতি আনে মই এইখিনি জনাৰ পিছত মই এই ঘৰৰ পৰিয়ালক আমাৰ সংগঠনৰ ফালৰ পৰা যিমানখিনি সহায় সহযোগিতা কৰিব পাৰোঁ আমি কৰিম আৰু আপোনালোকৰ মাধ্যমত তেখেতসকলৰ একাউণ্ট নম্বৰ আপোনালোকৰ মাধ্যমত দিয়া হ'ব এই অঞ্চল তথা অসমৰ গোটেই মানে মানৱ জাতিক অনুৰোধ কৰিছোঁ আপোনালোকে যদি এই দুখীয়া মানুহজনক অলপ সহায় সহযোগিতা কৰে তেনেহ'লে এই দুখীয়া পৰিয়ালটো অলপ উপকৃত হ'ব বুলি মই আশা কৰোঁ কৰজোৰে অনুৰোধ কৰিছোঁ অসমৰ প্ৰত্যেকজন ব্যক্তিক যিসকল ব্যক্তিয়ে অলপ ভালদৰে চলি আছে তেখেতসকলক অনুৰোধ কৰিছোঁ আপোনালোকে প্ৰত্যেকজনেই যদি অলপ অলপ এই ব্যক্তিজনক সহায় কৰে নিশ্চয় তেখেতৰ চিকিৎসা কৰাৰ কাৰণে সুবিধা হ'ব এইখিনি আবেদন আমি সংগঠনৰ ফালৰ পৰা ৰাখিছোঁ সদৌ অসম সংখ্যালঘু ছাত্ৰী উন্নয়ন আমচোৰ পশ্চিম কোকৰাঝাৰ জিলাৰ ফালৰ পৰা আপোনালোকৰ ওচৰত ৰাখিছোঁ আৰু সদৌ শেষত আমাৰ